কর প্রার্থনা মুকুন্দ মুরারি ভক্তি ভাবে সেবা করু তুষ্ট হইবা তুমি। এই গীত মই যেন কাহানী বা কৰবাত শুনিছিলো। হরি তোমার মহিমা কি দরে হরি হে হরি হরিব সরে নারায়ণ কোন তুমি সুন্দর বালক অকলে অকলে ইয়াত তুমি কি কৰি আছা? মই দৈত্যৰাজ হিৰণ্যকশিপুৰৰ পুত্ৰ। নারায়ণ মোৰ নাম প্ৰহ্লাদ। প্ৰহ্লাদ আপুনি বাৰু কোন? আপোনাৰ মুখৰ গীতবিলাক মোৰ ইমান ভাল লাগে। নারায়ণ মোকো এনে গীত গাবলৈ শিকাবলৈ বাৰু। বাছা প্ৰহ্লাদ গীত গাই ভ্ৰমি ফুৰে আমাৰ দৰে সন্যাসী ফকীৰে যাৰ পিন্ধিবলৈ এখনি বস্ত্ৰ নাই, যাৰ খাবলৈ এমুঠি অন্ন নাই, তেনে লোকেহে হৰি কীৰ্তন কৰি ভাল পায়। আৰু তেনেস্থলত তুমি হৈছা দৈত্যৰাজ হিৰণ্যকশিপুৰ পুত্ৰ। গতিকে বাছা প্ৰহ্লাদ এই ৰাজকীয় ভোগ ভোগৰ মাজত থাকি তোমাৰ আকৌ হৰি নামৰ কিবা আৱশ্যক? ৰজাৰ ল'ৰা হলে শ্ৰীহৰি কীৰ্তন কৰা বেয়া বুলি আপোনাক কোনে ক'লে? নারায়ণ বাছা প্ৰহ্লাদ ৰজাৰ ল'ৰা হলে হৰি নাম ল'ব পাৰে একেবাৰে সঁচা, কিন্তু তুমি হৈছা ত্ৰিভুৱনে বিজয় দৈত্যৰাজ হিৰণ্যকশিপুৰ পুত্ৰ। আৰু বাছা প্ৰহ্লাদ তোমাৰ পিতা শ্ৰীহৰিৰ মহাশত্ৰু। গতিকে তুমি যদি হৰি নাম লোৱা তেন্তে তোমাৰ পিতৃয়ে তোমাক খং কৰিব নহয়? মোৰ পিতাই শ্ৰীহৰি শত্ৰু বুলি ভাবিছে কিয়? নারায়ণ তেওঁকো জানো সেই একেজন ঈশ্বৰক স্বজন কৰা নাই? বাছা প্ৰহ্লাদ সকলো দিশে একেজন ঈশ্বৰেই স্বজন কৰিছে, কিন্তু তোমাৰ পিতৃয়ে এই কথা মানি নলয়। আনকি তোমাৰ পিতৃয়ে শ্ৰীহৰিৰ নাম শুনিলে খঙত একেবাৰে উন্মাদ হৈ উঠে। আপুনি তাৰ বাবে চিন্তা নকৰিব। বাছা মই প্ৰহ্লাদ মোৰ পিতাক সেই কথা কম। তেওঁ নারায়ণ মোৰ কথা নিশ্চয় শুনিব, নারায়ণ কাৰণ তেওঁ মোক বৰ মৰম কৰে। বুজিছো বুজিছো বাছা প্ৰহ্লাদ তুমি চেষ্টা কৰিলে নিশ্চয় পাৰিবা। বাৰু বলা সৰু সৰু পাৰলৈকে যাওঁ, তাতে তোমাক দুই চাৰিটা গীত শিকাই দিম। ভাল গুৰুদেৱ। বাছা প্ৰহ্লাদ গুৰুদেৱ আমি বাৰু হৰি নাম গাম, তাৰ আগতে আহা শ্ৰীহৰিক এবাৰ স্মৰণ কৰি লওঁ। ভাল গুৰুদেৱ। ওম নমো ভগবতে বাসুদেবায়। কোৱা প্ৰহ্লাদ ওম নমো ভগৱতে বাসুদেৱায়। ওম নমো ভগবতে বাসুদেবায়। কোৱা প্ৰহ্লাদ ওম নমো ভগৱতে বাসুদেৱায়। ওম নমো ভগবতে বাসুদেবায়।
এইবাৰ মই হৰিনাম গাই যাম, তুমিও কিন্তু মোৰ লগে লগে গাব লাগিব। গাব গুৰুদেৱ। আৰু এই গোৱা হৰি ৰামে হৰি ৰামে কোৱা প্ৰহ্লাদ। হৰি নামে হৰি নামে সুন্দৰ হৈছে প্ৰহ্লাদ, আকৌ গোৱা এই হৰি নামে কোৱা প্ৰহ্লাদ। হৰি নামে নারায়ণ, অতি সুন্দর হয়েছে প্রহ্লাদ, আকৌ কোৱা ই হৰি নামে এ কৰি আছে জগত হরি নামে করি আসে বাস সুন্দর হয়েছে প্রহ্লাদ, অতি সুন্দর হয়েছে গুৰুদেৱ প্রহ্লাদ। আপুনি বাৰু মাতৃক চিনি পায়নে? এই কথাটো তুমি কিয় সুধিলা প্ৰহ্লাদ? মই যেতিয়া মাতৃৰ গৰ্ভত আছিলোঁ